নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ এছ এন নৰেজলৈ আজিৰ ভিডিঅ'টোত আলোচনা কৰিম প্ৰাচীন ভাৰতৰ ইতিহাস সম্বন্ধীয় দহটা মাল্টিপুল চইচ প্ৰশ্নৰ বিষয়ে প্ৰত্যেক প্ৰশ্নৰ উত্তৰ সাপেক্ষে পাঁচ ছেকেণ্ডকৈ সময় থাকিব আৰু আপোনালোকে নিজকে পৰীক্ষা কৰি চাব পাৰে যে দহটাৰ ভিতৰত কিমানটা শুদ্ধ উত্তৰ পাৰিলে দহটাৰ ভিতৰত কিমানটা শুদ্ধ উত্তৰ পাৰিলে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি নিশ্চয় জনাব আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্ন ভাৰতৰ নপলিয়ান বুলি কাক জনা যায় অপশ্যন এ প্ৰথম চন্দ্ৰগুপ্ত বি স্কন্দগুপ্ত চি সমুদ্ৰগুপ্ত দ্বিতীয় চন্দ্ৰগুপ্ত ইয়াৰে শুদ্ধ উত্তৰটো হ'ল ভাৰতৰ নপলিয়ান বুলি অপশ্যন চি সমুদ্ৰগুপ্তক জনা যায় দ্বিতীয় প্ৰশ্ন উত্তৰ ৰামচৰিতৰ লেখক কোন অপশ্যন এ হৰ্ষবৰ্ধন বি তুলসী দাস চি ভৱতী ডি কালিদাস ইয়াৰে শুদ্ধ উত্তৰটো হ'ল উত্তৰ ৰামচৰিতৰ লেখক অপশ্যন চি ভৱতী তৃতীয় প্ৰশ্ন দিন ই ইলাহি কোনে প্ৰৱৰ্তন কৰিছিল অপশ্যন এ আকবৰ বি ফিৰোজা চি ঔৰংজেব ডি কবীৰ ইয়াৰে শুদ্ধ উত্তৰটো হ'ল দীন ই ইলাহি অপশ্যন এ আকবৰে প্ৰৱৰ্তন কৰিছিল চাৰি নম্বৰ প্ৰশ্ন দিল্লীৰ হিংহন আৰোহণকাৰী প্ৰথম মুছলমান নাৰী কোন আছিল অপশ্যন এ বেগম ৰোকা বি নুৰ জাহান চি চুলতানা ৰাজিয়া ডি মমতাজ বেগম ইয়াৰে শুদ্ধ উত্তৰটো হ'ল দিল্লীৰ হিংহন আৰোহণকাৰী প্ৰথম মুছলমান নাৰী আছিল অপশ্যন চি চুলতানা ৰাজিয়া ৰাজিয়া চুলতান ভাৰতৰ প্ৰথম মহিলা মুছলিম শাসিকা আছিল পাঁচ নম্বৰ প্ৰশ্ন মহাবীৰ জৈনৰ মৃত্যু ক'ত হৈছিল অপশ্যনে বৈশালী বি পাবাপুৰী চি লুম্বিনী দি পাতলীপুত্ৰ ইয়াৰে শুদ্ধ উত্তৰটো হ'ল মহাবীৰ জৈনৰ মৃত্যু হৈছিল অপশ্যন বি পাবাপুৰীত ছয় নম্বৰ প্ৰশ্ন হৰপ্পা সভ্যতাৰ মানচেষ্টাৰ বুলি কোন চহৰক জনা যায় অপশ্যনে ৰোপাৰ বি কালীবাংগান চি থোলাভীৰা ডি লোথাল ইয়াৰে শুদ্ধ উত্তৰটো হ'ল হৰপ্পা সভ্যতাৰ মাঞ্চেষ্টাৰ বুলি অপশ্যন ডি লোথালক জনা যায় সাত নম্বৰ প্ৰশ্ন তলৰ কোন গ্ৰন্থটো জ্যোতিষাস্ত্ৰৰ ওপৰত ৰচিত অপশ্যন এ শব্দচক্ৰিকা বি মিতাক্ষৰা চি পঞ্চ সিদ্ধান্তিকা দি মধ্যমিকা সূত্ৰ ইয়াৰে শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি পঞ্চ সিদ্ধান্তিকা আঠ নম্বৰ প্ৰশ্ন হিন্দু সভ্যতাৰ বৃহত্তম স্নানাগাৰটো ক'ত আৱিষ্কাৰ হৈছিল অপশ্যন এ হৰপ্পাত বি মহেঞ্জ দাৰত চি ৰোপাৰত ডি কালীবাংগানত ইয়াৰে শুদ্ধ উত্তৰটো হ'ল হিন্দু সভ্যতাৰ বৃহত্তম স্নানাগাৰটো অপশ্যন বি মহেন্দ্ৰ দাৰত আৱিষ্কাৰ হৈছিল ন নম্বৰ প্ৰশ্ন গ্ৰেণ্ড ট্ৰাংক ৰোডৰ নিৰ্মাতা কোন অপশ্যন এ বাবৰ বি আকবৰ চি শ্বাহজাহান ডি শ্বেৰশ্বাহ ইয়াৰে শুদ্ধ উত্তৰটো হ'ল গ্ৰেণ্ড্ৰাংক ৰোডৰ নিৰ্মাতা অপশ্যন ডি শ্বেৰ শ্বাহ গ্ৰেণ্ড ট্ৰাংক ৰোডৰ দৈৰ্ঘ্য দুহেজাৰ চাৰিশ কিলোমিটাৰ আজিৰ ভিডিঅ'ৰ শেষৰটো প্ৰশ্ন সম্ৰাট শ্বাহজাহান মোগল বংশৰ কিমানতম শাসক অপশ্যন এ তৃতীয় বি চতুৰ্থ চি পঞ্চম ডি ষষ্ঠ ইয়াৰে শুদ্ধ উত্তৰটো হ'ল সম্ৰাট শ্বাহজাহান মোগল বংশৰ অপশ্যন চি পঞ্চতম শাসক ত' বন্ধুসকল আজিলৈ ইমানেই আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰক আৰু এনেধৰণৰ বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাৰ সম্ভাৱ্য সাধাৰণ জ্ঞানৰ প্ৰশ্নৰ বাবে এছ এণ্ড নলেজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যাতে নতুন নতুন জিকেৰ ভিডিঅ'ৰ আপডেটবোৰ পাই থাকে তো বন্ধুসকল আজিলৈ ইমানেই আকৌ এটা নতুন ভিডিঅ' লৈ পুনৰ লগ পাম ধন্যবাদ